প্ৰকৃততে 2019 চনতে যেতিয়া অসমৰ মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী আছিল সেইখিনি সময়তে এখন কমিটি গঠন কৰি দিছিল যাতে ছয় জনগোষ্ঠীক কেনেকৈ জনজাতিকৰণ কৰিব পৰা হয় তাৰ বাবে পৰামৰ্শ দিয়া হয় আৰু এই এনেকুৱা ধৰণৰ কমিটিৰ গাত ভেজা দি দিয়ে আজি অসমৰ তিনিজন ৰাজনীতিকে নিজৰ কেৰিয়াৰ বনাইছে দুজনে মন্ত্ৰীৰ পৰা সাংসদ হৈছে আৰু এজনে মন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰী হৈছে তাৰপিছতো এই জনগোষ্ঠীবিলাকক যিখিনি তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল কৰা নাই 2019 চনত কনষ্টিটিউচন এমেণ্ডমেণ্ট বিল আনিলে আমাৰ ছয় জনগোষ্ঠীক দিব বুলি আৰু তাৰপিছত কেন্দ্ৰ চৰকাৰৰ লগত পৰামৰ্শ কৰি পেলাই ক'লে যে অসমৰ বাকী জনগোষ্ঠীৰ লগত এটা মীমাংসা কৰি পেলাই 10 মাহৰ ভিতৰত জানুৱাৰীৰ পৰা অক্টোবৰলৈকে 10 মাহ হয় 2019 চনৰ অক্টোবৰ মাহৰ ভিতৰত এই কমিটিয়ে ৰিপৰ্ট দিব যাতে আমাৰ ছয় জনগোষ্ঠীয়ে দীৰ্ঘদিনীয়া দাবীটো অনুসৰি জনজাতিকৰণ পায় কিন্তু আপোনালোকে জানে যে নিৰ্বাচনৰ সময়ত সেই সময়ৰ ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্টাৰ জুৱেল ওৰাম ডাঙৰীয়াই কোকৰাঝাৰত কৈ গৈছিল ফাইলটো মোৰ টেবুলত আছে এমাহৰ ভিতৰত মই জনজাতিকৰণ কৰি দিম আপোনালোকে বিজেপিক ভোট দিয়ক আৰু ঠিক একে প্ৰতিশ্ৰুতি 2014 চনত অসমৰ ৰাইজে পাইছিল 16 চনত অসমৰ ৰাইজে পাইছিল 19 চনত পাইছিল আৰু 21 চনতো পাইছে তাৰপিছতো হোৱা নাই ইয়াৰ পৰাই বুজিব লাগে যে যিটো ৰাজনৈতিক দলে জনজাতিকৰণ কৰিম বুলি সাধাৰণ ৰাইজৰ পৰা ভোট লৈ আছে তেওঁলোকৰ যে ইচ্ছা নাই সদিচ্ছা নাই এই কথাটো স্পষ্টভাৱে প্ৰমাণ হয় আৰু বিজেপি দলে অসমক আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক যে বঞ্চিত কৰিব বিচাৰে ইয়ে প্ৰমাণ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।